নমস্কাৰ। আজি আমি এটা টপিকৰ ওপৰত আলোচনা কৰিম, সেইটো হ'ল আমাৰ গল্ডেন ৰেচিঅ'। গল্ডেন ৰেচিঅ' এটা বিশেষ এটা অনুপাতৰ এটা পদ্ধতি, যিটো অনুপাতত যদি আমি কিবা ডিজাইন বা লগো হ'ব পাৰে, বুক কভাৰ হ'ব পাৰে, নহ'লে ভিতৰৰ যদি কিতাপৰ ভিতৰৰ লেআউট হ'ব পাৰে, এই গোটেইখিনি বস্তু আমি এই ডিজাইনৰ মানে এই অনুপাতটোৰ আধাৰত যদি আমি কৰিব পাৰোঁ, তেতিয়াহ'লে সেই ডিজাইনটো সুন্দৰকৈ উপস্থাপন কৰিব পৰা যায় আৰু দেখাত সদায় ভাল লাগে। গতিকে গল্ডেন ৰেচিঅ'ৰ যিখিনি টেকনিক, কেনেকৈ তাক ব্যৱহাৰ কৰা যায়, সেই সম্পৰ্কে অলপ আলোচনা কৰিম। প্ৰথমতে আমি চাওঁ এইনো কি হয়। ইয়াৰ ইমেজত গৈ আমি যিকোনো এটা আমি এটা দুটা ইমেজ লওঁ, এটা হ'ল এইটোটা ইমেজ, ইয়াত চাৰ্কুলত দেখুওৱা হৈছে আৰু ইয়াত লাইনত দেখুওৱা হৈছে। ইয়াত লাইন আৰু স্কুৱেৰ দুটাই আছে, আৰু আমি অলপ আগতে যিটো চাইছিলোঁ ইয়াত অকল স্কুৱেৰ আৰু চাৰ্কুল আছে। গতিকে যদি আমি লগ এটা বনাওঁতে যদি দুটা চাৰ্কল আমি যদি ইউজ কৰিব লগা হয়, বা কেইবাটাও চাৰ্কল যদি ইউজ কৰিব লগা হয়, বা কাৰ্ভ যদি ইউজ কৰিব লগা হয়, তেতিয়া আমি গল্ডেন ৰেচিঅ'ৰ এই চাৰ্কল আমি তাৰ পৰা সেই চাৰ্কলৰ যিখিনি চাইজৰ প্ৰপৰশ্যন, মানে এই চাৰ্কলটো কিমান সৰু, ইয়াতকৈ অকণমান ডাঙৰ আৰু সৰু হ'লেই প্ৰপৰশ্যনটো দেখাত বেয়া লাগে। গতিকে আমি যদি এটা কাম কৰোঁতে যদি এই আদৰ্শ পদ্ধতিটো যদি আমি ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে আমাৰ যিকোনো ডিজাইন আমাৰ ধুনীয়া হোৱাৰ আমাৰ চান্স বহুত বাঢ়ি যাব। তাৰপিছত কালাৰ চালাৰৰ কথা আছে, সেইটো বেলেগ কথা। কালাৰৰ কাৰণেও আমি কিছুমান অনলাইন স্কিম আমি ল'ব পাৰোঁ কালাৰৰ কাৰণে। আমি যিকোনো কালাৰ স্কিম, যেনেকৈ এইটো ল'ব পাৰোঁ। ইয়াত বিভিন্ন ধৰণৰ স্কিম ইয়াতে পোৱাই যায়, অনলাইনত এভেইলেবল আছে। আমি কালাৰৰ কাৰণে আমি এই ধৰণৰ কালাৰ ইয়াৰ পৰা আমি এটা স্কিমৰ কালাৰ যদি আমি এই স্কিমটো চইচ কৰিছোঁ, তেতিয়াহ'লে কেৱল এই স্কিমৰে কালাৰ আমি ইউজ কৰিব লাগিব। আমি আৰু জাম্প কৰিব নোৱাৰোঁ বেলেগ এটা স্কিমত। আমি এটা ডিজাইন ধৰি লওক আমি এইটো ইউজ কৰি আছোঁ, আৰু পটককৈ ইয়াৰ পৰা এটা কালাৰ লৈ পেলাই আমি দিব নোৱাৰোঁ, কাৰণ দুইটাৰে স্কিম বেলেগ বেলেগ, ডিজাইনেই বেলেগ হ'ব লাগিব। আৰু
কালার স্কিম ফলো করা করলে সদায় ডিজাইন যিকোনো ডিজাইন বা যিকোনো ডিজাইনে ভাল হওয়ার চান্স বহুত বাড়ি যায়। গতিকে আমি প্রথমতে গোল্ডেন রেশিওলে আহো। ইয়াতে গোল্ডেন রেশিওর বিষয়ে বহুত কিবা কিবি লিখা আছে, অল্প পড়ি লব। সেভ করে লিছ। নিজে গোল্ডেন রেশিওর আমি এই প্যাটার্নটা আমি নিজে বনায়ও লব পাৰো। আৰু ইয়াক ব্যৱহাৰ কৰা আৰু কিছুমান ৰুলছ আছে, যেনেকৈ ইয়াত আপোনালোকে দেখিবলৈ পাইছে কিছুমান ইয়াতো গোল্ডেন ৰেশিঅ'ই আছে, অলপ তাক ৰোটেট কৰি কৰি দিয়া আছে, ইয়াতো আছে একেধৰণৰ বস্তু। আৰু ৰুল অফ থাৰ্ড এইখিনি কথা আপোনালোকে জানেই বহুতে, কাৰণ আমাৰ যিকোনো কেমেৰা মোবাইলৰ কেমেৰাটো আৰু নৰ্মেল কেমেৰাটো এই ৰুল অফ থাৰ্ডটো আমি দেখিবলৈ পাওঁ, এনেকুৱা গ্ৰিড এটা আহি যায়। এই গ্ৰিডটোৱে হ'ল ৰুল অফ থাৰ্ড। অকণমান ভেৰিয়েশ্যনো আছে ইয়াত, কেতিয়াবা আমি এনেকুৱা আৰু আমি ফটোশ্বপত ক্ৰপ কৰোঁতেও এই পেটাৰ্ণটো দেখিবলৈ পোৱা যায়। যেনেকৈ মই ইয়াত যেতিয়া আমি ক্ৰপ কৰিবলৈ লওঁ, এতিয়া আমাৰ যিটো এই পেটাৰ্ণ যিটো আহিছে সেইটো ৰুল অফ থাৰ্ড হয়। থাৰ্ড ৰুল অফ থাৰ্ড মানে তিনিটা ভাগত সমানে দুইফালে ভাগ কৰিছে, সেইটো ৰুল অফ থাৰ্ড পাৰোঁ। আমি ইয়াত চেঞ্জো কৰিব পাৰোঁ সেইটো বস্তু। ইয়াতে আমি গোল্ডেন ৰেশিঅ' পাব। ইয়াতে গোল্ডেন ৰেশিঅ'ৰ প্ৰপৰশ্যন আছে, ট্ৰাইংগুলাৰ আছে, আৰু এনেকৈ আমি ইয়াত প্ৰপৰশ্যনটো ক্লিয়াৰ কৰোঁ তেতিয়া ইয়াৰ গোল্ডেন ৰেশিঅ'ৰ এইটো হয়। এনেধৰণে আমি ইয়াতে সলনি কৰিব পাৰোঁ ৰুল অফ থাৰ্ডছ। ইয়াতে লিখা আছে ৰুল অফ থাৰ্ড বুলি, আৰু এইটো ডায়াগনেল হয়। গতিকে সাধাৰণতে ৰুল অফ থাৰ্ডতে থাকে, আমি গোল্ডেন ৰেশিঅ' তেনেকৈও ব্যৱহাৰ কৰিব পাৰোঁ। আমি ইমেজ এটা লৈ কেনেকৈ ক্ৰপ কৰিম সেইটো গোল্ডেন ৰেশিঅ'ই আমাক কেনেকৈ আমি ব্যৱহাৰ কেনেকৈ কৰিম। মই ইয়াতে এটা এক্সাম্পল এটা গোল্ডেন ৰেশিঅ' এক্সাম্পল এটা মই দিব বিচাৰিছোঁ। ইয়াতে ধৰি লওক ইফালে ইয়াতে এটা ইমেজ ধৰি লওক, ইয়াতে মই কিবা এটা কৰিম, এইখন এখন পেপাৰ, ইয়াতে যদি মই কিবা আঁকো যিকোনো হ'ব পাৰে, ইয়াতে মই কিবা ৰাখিছোঁ। এতিয়া ইয়াত আমি যদি এনেকৈ যদি ভাগ কৰোঁ, ৰুল অফ থাৰ্ডত যদি ভাগ কৰোঁ, তেতিয়াহ'লে আমি চাব লাগিব ৰুল অফ থাৰ্ডৰ এটা নিয়ম মতে আমি ওপৰৰ এই অংশটো প্ৰায় খালী ৰাখি বাকী দুটা অংশ একেলগ কৰি পেলাই আমি কম্পজিশ্যন ল'ব লাগে। আনহাতে আৰু আমি কৰিব পাৰোঁ যে আমি এই দুটা পৰ্চন একেলগে ৰাখি খালী ৰাখি অকল ইয়াত আমি যদি কম্পজিশ্যন দিব পাৰোঁ তেতিয়াহ'লেও ৰুল অফ থাৰ্ডতে পৰিব। ফৰ এক্সাম্পল এইটো এটা ৰুল অফ থাৰ্ডত পৰি গৈছে, আমি দুটা অংশ আমি এৰি দি
আমি ডাৱৰ দিব পাৰোঁ ডাৱৰৰ নিচিনা, এই কাৰণ এইটো এটা লাইট এলিমেণ্ট হয়, গতিকে ইয়াক একো প্ৰভাৱিত নকৰে এই অংশটোত, গতিকে ইয়াত আমি দিব পাৰোঁ এইটো এটা লাইট হৈ থাকিব। কিন্তু যদি আমি হাই কণ্ট্ৰাষ্টৰ যদি ডাৰ্ক ভেলু দি পেলাই যদি আমি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি ইয়াত ৰাখিব লাগে, সাধাৰণতে দেখাত ধুনীয়া হয়। যদি ইয়াক মই মাজলৈ আনো তেতিয়াহ'লে কেনেকুৱা দেখাত লাগিব সেইটো এবাৰ চাই লওঁ। যদি ইয়াক মাজলৈ আনো অকণমান অড লাগিছে, এতিয়া সেই ভাল লগাটো অহা নাই যিটো ভাল লগা অলপ আগতে আছিলে। আৰু আমি তাক যদি আৰু ওপৰলৈ যদি লৈ যাওঁ তেতিয়াও ইয়াৰ কি পৰিৱৰ্তন হয় এবাৰ চাব পাৰোঁ। লথাৰ্ডত পৰিছে কাৰণে আমাৰ কম্পজিশ্যনটো ভাল হৈছে, এতিয়া নিজেই সেইটো তাৰ উদাহৰণ। আৰু এটা বস্তু ইয়াতে যদি মই আৰু এটা বস্তু যদি ব্যৱহাৰ কৰোঁ, এলিমেণ্ট এটা দিওঁ, ধৰি লওক এটা ফিগাৰ এটা ইয়াতে সম মাজতে যদি দিয়া যায় তেতিয়াও সেইটো বস্তু কেতিয়াবা ভাল নালাগে। যদি আমি ইয়ালৈ আনো নহ'ব ইয়ালৈ লৈ যাওঁ, সেইটো কামটোৰ ওপৰত নিৰ্ভৰ কৰিব কোনফালে ৱেটটো বেছি আছে। ইয়ালৈ আনিলেও সেই কম্পজিশ্যনটোৱে এটা এইটো ইয়াতো ৰুল অফ থাৰ্ডটো মানে জড়িত হৈ আছে, কেনেকৈ এতিয়া ইয়াক ভাগ কৰি দিলে সেইটো বস্তু ধুনীয়াকৈ কম কৰোঁ, ধুনীয়াকৈ ভাগ কৰোঁ। গতিকে এইটো হ'ল গোল্ডেন ৰেচিঅ', এইটো ৰুল অফ থাৰ্ড। গোল্ডেন ৰেচিঅ'ৰ কাৰবাৰটো অকণমান আমি যেনেকৈ এটা ইমেজ অলপ আগতে ডাউনলোড কৰিছিলোঁ, গতিকে আমি সেইটো নিজে বনায়ো ল'ব পাৰোঁ। কেৰেক্টাৰ ডিজাইনত বা যিকোনো ডিজাইনত এইটো বস্তুৱে কেনেকৈ সহায় কৰে তাৰ বিষয়ে অকণমান আমি চৰ্চা কৰোঁ। আমি এটা যদি চাৰ্কল বনাওঁ সমান ইয়াৰ সমানে বনাব লাগিব, ফিলটো নালাগে, ফিলটো উঠাই দি আমি চাৰ্কল আমাৰ তাৰ লগত ধুনীয়াকৈ মিলি গৈছে। ইয়াক চিফ্ট কণ্ট্ৰল জি মাৰি আমি ডুপ্লিকেট কৰিলোঁ, এবাৰ ডাঙৰটো কাৰোবাক বেছিকৈ শ্বেপৰ দৰকাৰ হয় সৰু শ্বেপৰ, গতিকে আমি সৰু শ্বেপো ল'ব লাগিব। কিন্তু আমাৰ সদ্যহতে এই তিনিটাই আমি ব্যৱহাৰ কৰিব পাৰোঁ শ্বেপ হিচাপে। এতিয়া ইয়াৰ উদাহৰণ হিচাপে আমি ইয়াতে চাওঁ এইকেইটাক আমি কেনেকৈ ব্যৱহাৰ কৰোঁ এই শ্বেপকেইটা।
পাৰি। গ্ৰুপ কৰি ল'লো, ডুপ্লিকেট কৰি। গতিকে ইয়াতে আমি চাওঁ ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। মই অল টিপি পেলাই ইয়াক কপি কৰিলোঁ। এতিয়া আপোনালোকে দেখিছে চাগে মেক্সিমাম কাৰ্টুনৰ চিনেমাত বা এনিমেশ্যন চিনেমাত কিছুমান ডিজাইন কৰা যায়। এইটোৱে আমাৰ বেছ। এতিয়া যদি ইয়াত মই কিবা এটা ড্ৰয়িং কৰোঁ, ই দেখাত অট'মেটিকেলি ধুনীয়া হৈ যাব। তো সকলোৱে এইটো লাভ কৰিব পাৰিব। আঁকি দিওঁতে চবেই ৰিলেট কৰিব পাৰিব এইটো কি বস্তু হয়। বিশেষকৈ কেৰেক্টাৰ ডিজাইনত এইটো বস্তু ভাল ব্যৱহাৰ হয়, দেখাত ভাল লাগিছে। মই যদি নৰ্মেলি যদি এনেই আঁকিলোঁ হয়, যদি এতিয়া চাওক কোনটো ভাল লাগিছে, ইয়াত অকণমান ডাঙৰ হৈ যোৱা কাৰণে ইয়াত, আৰু এইটো যে অকণমান সৰু কৰি দিলোঁ তাৰ কাৰণে যিটো এটা অড, মানে ড্ৰয়িংটো অড হৈ গৈছে। গতিকে এই অডনেছটোৰ কাৰণ হ'ল প্ৰপৰশ্যনটো। আমি কোনটো শ্বেপ কিমান ডাঙৰকৈ দিছোঁ তাৰ এটা আনুমানিক, আমি কৰোঁতে সেইটো আমাৰ অভ্যাস হৈ যাব যে আমি আনুমানিক এটা শ্বেপৰ যিটো প্ৰপৰশ্যনটো আমাৰ অনুমানত সেইটো আমি দিব পাৰিম পিছলৈ। কিন্তু প্ৰথম অৱস্থাত এনেকৈ শ্বেপটো ষ্টাডি কৰোঁতে ফিগাৰ কেৰেক্টাৰ ডিজাইনত আমি এইটো বস্তু ব্যৱহাৰ কৰিব পাৰোঁ। লগোটো একেই ধৰণৰ, লগোৰ ক্ষেত্ৰতো একেই। লগোৰ ক্ষেত্ৰত আমি বিশেষকৈ ইলাষ্ট্ৰেটৰত এইটো বস্তু বেছি ভাল হয়, তথাপিও মই চাওঁ ইয়াতে কিবা কৰিব পাৰোঁ নেকি। চিম্পল যে এইটো বস্তু ফিট হোৱা নাই, কিন্তু এনেকৈ দিওঁতে এটা বস্তু মোৰ মনলৈ আহিছে, মই এটা ড্ৰয়িং এটা কৰিব পাৰোঁ। এইবিলাক কিমান ধুনীয়া লাগিছে। এতিয়া প্ৰপৰশ্যনটো ঠিক হোৱাৰ কাৰণে আমি এইবিলাকতো, আমি ইয়াৰ মাজতো, চকুৰ মাজতো সেইটো বস্তু যদি ব্যৱহাৰ কৰোঁ আৰু ভাল কথা। সদ্যহতে মই এনেকেই ব্যৱহাৰটো কৰি দেখাইছোঁ।
ৰাফ ড্ৰয়িং এটা। কিমান কিউট লাগিছে, কিন্তু এনেই যদি আমি তাৰ চাইজটো যদি সলনি কৰোঁ, তাৰপিছত চাব আপোনালোকে বহুত বস্তু চেঞ্জ হৈ যায়। এই আগৰ কিউটনেছটো নোহোৱা হৈ গ'ল। গতিকে এইধৰণে আমি গল্ডেন ৰেচিঅ' ব্যৱহাৰ আমি নিজৰ যিকোনো ডিজাইনতে, আমি পেজ লেআউটৰ ক্ষেত্ৰতো মই এটা আমি সাধাৰণতে পেপাৰ A4ত যেনেকৈ আমি পেজ লেআউট কৰোঁ, কিছুমান আমি কোনটো আখৰৰ পিছত কোনটো আখৰ কিমান ডাঙৰ হ'ব সেই সম্পৰ্কেও এই গল্ডেন ৰেচিঅ' বহুত সহায় কৰে। এইখিনি আমাৰ টেক্স, এই টেক্সখিনি আমাক ক'ৰবাত বহাব দিছে। গতিকে আমি গল্ডেন ৰেচিঅ'টো আমি কেনেকৈ ব্যৱহাৰ কৰোঁ, অথনি অলপ আগতে যিটো আমি স্কুৱেৰকেইটাৰ প্ৰপৰ্চনত আমি কাম কৰিব লাগিব। এইকেইটা স্কুৱেৰত তিনিটা আমি একেলগে যদি এটা ইণ্ডিভিজুৱেলি যদি ডাঙৰ কৰি দিওঁ, তেতিয়াহ'লে গোটেই প্ৰপৰ্চনটো খেলি মেলি হৈ যাব। গতিকে আমি একেলগে ছিলেক্ট কৰি তাক শ্বিফ্ট ডলাৰ আমি যদি এনেকৈ চেঞ্জ কৰোঁ, তেতিয়াহ'লে আমাৰ সুবিধা হ'ব। গতিকে এই বস্তুটো এতিয়া বহাম কেনেকৈ, সদ্যহতে মই আখৰৰ ডাঙৰ পৰ্চনটো যদি তলত ৰাখিব বিচাৰে, তেতিয়াহ'লে আমি গোটেই পৰ্চনটো আমি তলত ৰাখিছোঁ, ডাঙৰ পৰ্চনটো ধৰি লৈছোঁ, এইটোৱে আমাৰ পেজৰ লগত। এতিয়া এই আখৰখিনি আমি কেনেকৈ পাম,
থাকে এতিয়া এইখিনি জায়গা আমাৰ আখৰ বেছি হৈ আছে এইখিনি আমি যদি ক্লিক কৰোঁ বা তলৰ পৰা যদি ক্লিক কৰি দিওঁ তেতিয়াহে আমাৰ ৰেচিঅ'মতে মিলিব এতিয়া ওপৰত আখৰ কিমান ডাঙৰ লাগিব ওপৰত যদি ইয়াত কিবা যদি ফটো চটো থাকে ইনচেটৰ ফটো থাকে আমি ইয়াত দিব পাৰিম ধুনীয়াকৈ এইখিনি জেগাত দিলেই সেইটো বস্তু মই ফিল কৰি দিছোঁ খালি ফিল কৰিলে সেইটো ভাল লগাটো এনেকৈও আমি সেইটো সৰু এটা এক্সাম্পল দিছোঁ আৰু বেছি এক্সপ্ল'ৰ কৰিলে অকণমান সাম্যক জ্ঞান এটাহে মই দিবলৈ যত্ন কৰিছোঁ যিখিনি ইমান দিনে মই কি আছোঁ এতিয়াও গতিকে এইখিনিকে ডিজাইনৰ ক্ষেত্ৰত এইখিনিয়ে বস্তুৱে কিমান হেল্প কৰে আৰু এনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ ইয়াক আৰু বেলেগ বেলেগ ধৰণে আৰু ইউটিউবত বহুত বেলেগ বেলেগ টিউটৰিয়েল আছে সেইখিনি আপোনালোকে যদি চাই তেতিয়াহ'লে আৰু বহুত উপকৃত হ'ব আৰু আপোনালোকৰ ডিজাইন আৰু ক্ৰিয়েটিভিটি আৰু বহুত ওপৰলৈ যোৱাৰ মানে চান্স আছে আৰু বিশেষকৈ মই অসমীয়াতে এইটো কাৰণেই কৈছোঁ বহুতো মই এনেকুৱা পাইছোঁ ল'ৰা ছোৱালী নতুন শিকিব বিচৰা বহুত আগ্ৰহ আছে কিন্তু কেতিয়াবা লেংগুৱেজৰ কাৰণে ইংলিছৰ টিউটৰিয়েলটো হয়তো চাবলৈ দিগদাৰ হয় হিন্দীটো কেতিয়াবা ভালকৈ বুজি নাপায় বা ভালকৈ বুজাই নকয় কথাবিলাক মই আৰু ভালকৈ খুলু চাকে অসমীয়া ভাষাতে সম্পূৰ্ণৰূপে বুজাবলৈ মই যত্ন কৰিম ইয়াৰ পিছৰ ভিডিঅ'বিলাকত সদ্যহতে মোৰ গোল্ডেন ৰেচিঅ'ৰ ওপৰত আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ।